নমস্কার পুয়ার শিরোনামলে স্বাগতম জানাইছো স্টুডিওত মই পাপৰি আৰু জি পুয়ার শিরোনামত আমি বিষয় বাছি লৈছো জিএনএম নার্সৰ প্ৰতিবাদ কাৰণ এই প্ৰতিবাদে আজিৰ দিনটো 4 দিনত ভৰি দিলে বিভিন্ন সমস্যা সমাধানৰ দাবীৰে বিগত 4টা দিনে কৰ্মবিৰতি পালন কৰিছে জিএনএম নার্সে ৰাজ্যৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতালকে ধৰি প্ৰতিখন চিকিৎসালয়ত জিএনএম নার্সৰ প্ৰতিবাদৰ বাবে ইতিমধ্যে অচলাৱস্থাৰ সৃষ্টি হৈছে 4 দিন অতিক্ৰম কৰাৰ পিছতো কিন্তু এই পৰ্যন্ত ৰাজ্যৰ স্বাস্থ্য বিভাগে বা চৰকাৰে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই স্বাস্থ্য বিভাগে এনএইচএমএ বিভিন্ন ঠাইৰ পৰা নার্স আনি হাস্পাতাল সমূহত অসুবিধা দূৰ কৰাৰ চেষ্টা কৰিছে যদিও এই সমূহ নার্সৰ প্ৰৱেশত প্ৰতিবাদকাৰীসকলে বাধা প্ৰদান কৰিছে নিশ্চিতভাৱে তাতো কিবা কাৰণ থাকিব লাগিব ফলত জিএমচিএইচ আৰু জেএমচিএইচকে ধৰি প্ৰায় কেইখন চিকিৎসা মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষীৰ সংঘাতত লিপ্ত হোৱাত আটক হৈছে কেইবাগৰাকীও প্ৰতিবাদী নার্স আমি কিছু সময় পূৰ্বে যোৰহাটৰ দৃশ্য দেখুৱাইছিলো আমি গুৱাহাটীৰ দৃশ্যও দেখুৱাইছো ইতিমধ্যে আৰু সমান্তৰালভাৱে আমি আপোনালোকক জনাওঁ যে এই মুহূৰ্তত কিছু মুহূৰ্তৰ পূৰ্বে এক খবৰ আহি পৰিছে যোৰহাটত পুনৰ এটা এটি সদ্যজাত শিশুৰ মৃত্যু হৈছে যাৰ ফলত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে ইতিমধ্যে চিকিৎসকে জনাইছে যে যথেষ্ট কষ্ট হৈছে কিন্তু আনহাতে কৰ্তৃপক্ষৰ তৰফৰ পৰা জনোৱা হৈছে যে একো হোৱা নাই গতিকে সেই সন্দৰ্ভতো আমাক গৌতমে জনাব যোৰহাটৰ পৰা আমাক গৌতমে সেই সন্দৰ্ভত আৰু অধিক খবৰ জনাব কাৰণ কিছু সময় পূৰ্বে এটি কণমানি শিশুৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আনহাতে আমি এই মুহূৰ্তত আপোনালোকক জনাইছো যে আটক হৈছে কেইবাগৰাকীও প্ৰতিবাদী নাৰ্চ কিন্তু সেই আটক হোৱা প্ৰতিবাদী নাৰ্চসকল আজি তেওঁলোক আমাৰ হয়তো উপস্থিত আছে স্টুডিওত উপস্থিত আছে কিছু সময়ৰ বাবে তেওঁলোক ইয়ালৈ আহিছে কাৰণ তেওঁলোকক আলোচনাৰ বাবে মাতিছে গতিকে তেওঁলোক কিছু সময়ৰ পাছত যাবগৈ আৰু এই সময়খিনিত তেওঁলোকে তেওঁলোকৰ যি অসুবিধা যি কথা তেওঁলোকৰ সেয়া তেওঁলোকে ক'ব আমি এই মুহূৰ্তত পুনৰবাৰ জনাই দিছো যে অস্ত্ৰোপচাৰ কক্ষত এগৰাকী প্ৰসূতিৰ মৃত্যু হৈছে নাৰ্চৰ অভাৱত অস্ত্ৰোপচাৰত অসুবিধা হোৱাৰ বাবে প্ৰসূতিগৰাকীৰ মৃত্যুৰ অভিযোগ কৰিছে চিকিৎসকে আমি এই সন্দৰ্ভতো সবিশেষ জানিবলৈ কিছু সময়ৰ পাছতে গৌতমৰ ওচৰলৈ যাম কিন্তু তাৰ প্ৰথমে আমি ষ্টুডিঅলৈ আহিছো আমাৰ সৈতে থকা নাৰ্চ কেইগৰাকীৰ সৈতে আমি পৰিচয় কৰাই দিম আপোনালোকক আৰু তেওঁলোকে আজি ষ্টুডিঅ'ৰ পৰা জনাব আচলতে কিমান অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে তেওঁলোক মই আপোনালোকৰ ওচৰলৈ আহিছো প্ৰথমে মই প্ৰতিগৰাকী একো একোটা পৰিচয় আপোনালোকৰ পৰিচয় আৰু সেয়া আমি দৰ্শকক জনাবলৈ আপোনালোকক অনুৰোধ জনাইছো মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো বাইদেউ নমস্কাৰ মই জুনু চুতীয়া দিহিঙীয়া সদৌ অসম নাৰ্চ সন্থাৰ মই জেনেৰেল ছেক্ৰেটৰী হয় নমস্কাৰ মোৰ নাম পল্লৱী গোহাঁই মই সদৌ অসম নাৰ্চ সন্থাৰ প্ৰচাৰ সম্পাদিকা নমস্কাৰ মোৰ নাম জুনমণি সাধনীৰাৰ মই সদৌ অসম নাৰ্চ সন্থাৰ সাংগঠনিক সম্পাদক নমস্কাৰ মোৰ নাম নৱনীতা কৰ মই সদৌ অসম নাৰ্চ সন্থাৰ কেন্দ্ৰীয় কমিটিৰ মেম্বাৰ হয় এটা এটা হাহাকাৰ পৰিস্থিতি চলি আছে আৰু এই হাহাকাৰ পৰিস্থিতিটোৰ পৰা যেন কোনো ধৰণে আপোনালোকে ৰক্ষা পাবলৈ এটা কোনো ধৰণৰ ৰাস্তা ওলোৱা নাই সুৰুঙা ওলোৱা নাই দেখিবলৈ পোৱা গৈছে স্থলাভিষিক্ত কৰিবলৈ চেষ্টা চলোৱা হৈছে বিজ্ঞাপন প্ৰচাৰ হৈছে বিভিন্ন ধৰণৰ কথা আহি পৰিছে আমি আপোনাৰ পৰা কিছু কথা জানিব বিচাৰিম এই যে অৱস্থা হৈছে সেই অৱস্থাৰ বিষয়ে হয় প্ৰথমে মই অসমৰ জনসাধাৰণলৈ প্ৰণাম জনাইছোঁ আজি নাৰ্চসকলে মাতৃস্থানীয় নাৰ্চসকলে যে আজি ৰাজপথত ওলাই আহিবলগীয়া হৈছে ইয়াৰ মূল কাৰণটো হৈছে আমাৰ বৰ্তমান চৰকাৰখন এইখন চৰকাৰকে নকওঁ আমি বিগত চৰকাৰবিলাকেও আমাৰ সমস্যাবিলাক সমাধান কৰাত কোনো পদক্ষেপ নললে আৰু শেহতীয়াকৈ যিখন আমাৰ এই বৰ্তমান চৰকাৰখনে আমাৰ জন্মগত লগ্নৰ পৰা যিটো আমাৰ ষ্টাফ নাৰ্চৰ পদবী এই পদবীটোও আমাক কাঢ়ি লৈছে আৰু দ্বিতীয় কথা হ'ল নাইকিয়া কৰি দিছে আৰু এটা কথা হৈছে আমাৰ গেট পে'ৰ ক্ষেত্ৰত ব্যাগম বিসংগতি সৃষ্টি কৰিছে আৰু ইয়াকে ধৰি আমাৰ বিভিন্ন সমস্যা আছে প্ৰমোশ্যন পষ্টিং আৰু পষ্ট ক্ৰিয়েশ্যন বা অন্যান্য বিভিন্ন ধৰণৰ সমস্যাৰে আমি জৰ্জৰিত আৰু এই সকলো সমস্যাৰ ভিতৰতে আমি চৰকাৰক জনাই আহিছোঁ সমাধান কৰিবলৈ তেওঁলোকে কোনো আমাৰ পদক্ষেপ লোৱা নাই সেয়েহে আমি বৰ্তমান আজি এই আন্দোলনখন আমি আৰম্ভ কৰিছোঁ বিশেষকৈ আমি 4টা হাইলাইট কৰিছোঁ আমাৰ প্ৰব্লেম তাৰ ভিতৰতে আমাৰ সপ্তম দৰমহা আয়োগে প্ৰকাশ কৰা আৰোপীখনত যি আমাৰ ষ্টাফ নাৰ্চৰ ডেজিগনেশ্যন লুপ্ত কৰিলে আৰু একেটা পদতে আমাৰ দুবিধৰ দৰমহা সৃষ্টি কৰিছে ছেম পোষ্ট ছেম চেলাৰী হ'বই লাগিব এডভাৰটাইজ ছেম ৰিক্ৰুইটমেণ্ট ছেম আৰু আমাৰ পষ্টিং এপইণ্টমেণ্টো ছেম একেখিনি সা সুবিধা আৰু ইয়াৰ ভিতৰতে দুবিধৰ শ্ৰেণী দুই নাৰ্চক এপইণ্টমেণ্ট দি বেলেগ বেলেগ দৰমহা দিব বিচাৰিছে এইটো আমি মানি ল'ব নোখোজোঁ দ্বিতীয় কথা হৈছে আমাৰ ডেজিগনেশ্যনটো ঘূৰাই দিব লাগে আৰু চৰকাৰে যদি এইটো ঘূৰাই নিদিয়ে আমি এইটো মানি নলওঁ আৰু তৃতীয় কথা হৈছে অসমৰ আমাৰ ষ্টাফ নাৰ্চসকলৰ আজিলৈকে এখন সঠিক ছাৰ্ভিচ ৰুল নাই আৰু এই ছাৰ্ভিচ ৰুলখন সঠিকভাৱে প্ৰকাশ কৰিবলৈ আমি চৰকাৰক দাবী জনাই আহিছোঁ 1948ৰ পৰাই অসমত ষ্টাফ নাৰ্চৰ জন্ম হৈছে তেতিয়াৰ পৰাই আমি কাম কৰি আহিছোঁ তেতিয়াৰ পৰা এতিয়ালৈকে কিন্তু সঠিকভাৱে ছাৰ্ভিচ ৰুল নাই গতিকেলৈ আমি চৰকাৰক এইটো প্ৰাৰ্থনা জনাইছোঁ যে সঠিকভাৱে যদি এখন ছাৰ্ভিচ ৰুল থাকে তেতিয়াহ'লে আজি নাৰ্চসকলে বিভিন্ন ধৰণে এনেকৈ সমস্যাত ভুগিব লগা নহয় আৰু বৰ্তমান নাৰ্চৰ যি সমস্যা এই সমস্যাখিনি যদি আমি এতিয়া ছল্ভ কৰিব নোৱাৰোঁ বিভিন্ন দাবী বা বিভিন্ন প্ৰচেষ্টাৰে ছল্ভ কৰিব নোৱাৰোঁ তেতিয়াহ'লে অনাগত দিনবিলাকলৈ আমাৰ অহা ভৱিষ্যত
ভৱিষ্যতৰ আমাৰ প্ৰজন্মলৈ আৰু দিগদাৰ হ'ব আৰু আজি চৰকাৰে যি নীতি অৱলম্বন কৰিছে এনএছএমত কনটেক্সুৱেল বেছিছত ছোৱালীবিলাকক পষ্টিং দি আছে তাৰ ঠাইত যদি চৰকাৰে স্থায়ী পোষ্ট ক্ৰিয়েট কৰি স্থায়ী হিচাপে নাৰ্ছসকলক নিযুক্তি দিয়ে তেতিয়াহ'লে আজি বয়স বৃদ্ধি হৈ চাকৰি নাই পোৱা বুলি এনেকুৱা অৱস্থা হ'ব নালাগে এনএছএমৰ ছোৱালীবিলাকে জাক জাক আজি এনেকৈ আছে আজি চাকৰি নাপায় বহুত ছোৱালীয়ে আজি পৰি আছে এই অৱস্থা নহ'লহেঁতেন অসমৰ স্বাস্থ্যখণ্ডৰ বিভিন্ন ধৰণৰ হস্পিটেল বহাই আছে এখনৰ পাছত এখন কিন্তু আন্তঃগাঁথনি নাই নাৰ্ছসকলৰ লগতে আমি ফৰ্টগেটসকলৰ কথাও কৈছোঁ ফৰ্টগেটৰ পোষ্ট নাই অকণমান মই ৰখাম কাৰণ আপোনালোকৰ যিখিনি অসুবিধা সেইখিনি নিশ্চিতভাৱে আমি বিস্তাৰিতভাৱে আমি কথা পাতিম কিন্তু আপোনালোকৰ এই প্ৰতিবাদৰ ফলত আনহাতে দেখিবলৈ পোৱা গৈছে যে যিসমূহ চিকিৎসালয় আছে তাত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সদ্যজাত শিশুৰ মৃত্যু হৈছে গতিকে সেই সন্দৰ্ভতো আমি আৰু অধিক জানিম গৌতমৰ ওচৰলৈ যাম গৌতম যোৰহাটত আছে আজি যোৰহাটত অবৰ্ণনীয় এক পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়ত এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গৌতম আপোনাৰ ওচৰলৈ আহিছো হয় পাপুৰ ইতিমধ্যে আমি পুৱা 8 বজাৰ পৰা সেই বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ কিয়নো যিসকল আন্দোলনৰ নাৰ্ছ আছিলে তেওঁলোকে বাহিৰৰ পৰা যিসকল নাৰ্ছ জে এম চি এছ কৰ্তৃপক্ষই আনিছিলে তেওঁলোকক সোমাবলৈ দিয়া নাছিলে আৰু তেতিয়া প্ৰতিবাদ কৰিছিলে আৰু অৱশেষত আৰক্ষীয়ে সকলো প্ৰতিবাদকাৰী নাৰ্ছকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিলে আৰু সেই সময়তে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে প্ৰায় এঘণ্টা জুৰি আৰু সেই সময়তে মাজুলীৰ পৰা এগৰাকী প্ৰসূতি আহিছিলে মুনু পগাগ নামৰ তেওঁ সন্তানসমূহ আছিলে আৰু জে এম চি এছৰ এম চি এছৰ এই চিকিৎসালয়তে ভৰ্তি কৰাৰ পিছতে কিছু সময় পূৰ্বে মৃত্যু হৈছে প্ৰসূতিগৰাকীৰ আৰু যিটো তেওঁৰ সন্তান সেই সন্তানটিৰো মৃত্যু হৈছে এফালে যিসকল নাৰ্ছে তেওঁলোকৰ ডিমাণ্ড আছে তেওঁলোকৰ যিসমূহ দাবী লৈ ইতিমধ্যে আন্দোলনৰ 4 দিনত ভৰি দিছে কিন্তু তাৰ বিপৰীতে যিসকল ৰোগী তেওঁলোকক পণবন্দী কৰি ৰখা হৈছে আমি দেখুৱাইছোঁ তেওঁলোকে কান্দি কান্দি ভাগৰি পৰিছে সেই ৰোগীৰ আত্মীয়সকল ইয়াত অস্ত্ৰোপচাৰ হৈছে কিন্তু 2-3 দিন পৰ্যন্ত ড্ৰেছিং হোৱা নাই বা যিসকল ৰোগীয়ে যিধৰণে সা সুবিধা পাব লাগে বিশেষকৈ নাৰ্ছিং ব্যৱস্থাৰ পাব লাগে সেয়া উপলব্ধ হোৱা নাই 360 গৰাকী নাৰ্ছে ইতিমধ্যে আন্দোলন কৰিছে তাৰ বিপৰীতে জে এম চি এছে যি নাৰ্ছৰ বাহিৰৰ পৰা আমদানি কৰি যোগাৰ কৰিছে সেয়া 50 গৰাকী নাৰ্ছতকৈও হয়তো কম হ'ব আৰু ইতিমধ্যে যি মুনু পগাগ মৃত্যু হৈছে আমি দেখুৱাইছোঁ মাজুলীৰ পৰা অহা একদম হতভগীয়া পৰিয়াল আৰু তেওঁলোকে আন্দোলন বুজি নাপায় বা নাৰ্ছসকলে কি কাৰণে আন্দোলন কৰিছে তেওঁলোকে নাজানে তেওঁলোকে এটাই জানে যে জে এম চি এছলৈ আহিলে তেওঁলোকৰ ৰোগী ভাল হৈ উঠিব সন্তানটি জন্ম হ'ব কিন্তু সেয়া নেপালে নাৰ্ছ নাছিলে অস্ত্ৰোপচাৰ কক্ষৰ ভিতৰত আৰু মৃত্যু খাপতি ল'ব লগা হ'ল আমাৰ সমবেদনা আছে আপোনাৰ প্ৰতি কি কি ক'ব আজি কেনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈছিলে আপোনালোকে যে কৈছিলে যে বাইদেউহঁতে যে ল'ৰাটো মৰিলে চিন্তা কৰিব নালাগে মাইকীজনী বাচিব সেইটো কাৰণে আমাৰ আশা কৰিছিলোঁ তাৰপাছত আধা ঘণ্টা পাছত আকৌ খবৰ আহিলে যে মাইকীজনী মৰি গ'ল পাপৰি এটা আৱেগিক পৰিৱেশ আমি সেয়াও সংগ্ৰহ কৰিছিলোঁ যি ইতিমধ্যে তেওঁৰ পত্নীক হেৰুৱাইছে এজন লোকে আৰু কিন্তু এই দিশসমূহ দৃশ্য এই দৃশ্যসমূহে কিন্তু চৰকাৰকো চুব পৰা নাই আৰু যিসকল প্ৰতিবাদকাৰী নাৰ্ছ তেওঁলোককো চুব পৰা নাই যোৱাকালি এগৰাকী প্ৰসূতিৰ মৃত্যু হৈছে তেওঁৰ সন্তানটো হয় গৌতম আমি আপোনাৰ ওচৰলৈ পুনৰ যাম আপুনি লাইনতে থাকক আমাৰ সৈতে গৌতম আপুনি নিশ্চয় জানিছে যে 4 গৰাকীকৈ আমাৰ সৈতে জে এন এম নাৰ্ছ আছে আমি তেওঁলোককো সেই দৃশ্য দেখুৱালোঁ আপোনাৰ পৰা তেওঁলোকে নিশ্চিতভাৱে এই খবৰো পাইছে এটা সঁচাকৈ আৱেগিক খবৰ দুখৰ খবৰ কিন্তু যাৰ ফলত এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া কি হৈছে চাবলৈ গ'লে আপোনালোকে যদি পৰিস্থিতিটো চাই আপোনালোকৰ যিখিনি দাবী সেয়াও মানিব লাগিব আনহাতে আপোনালোকে প্ৰতিবাদ কৰি থকাৰ ফলত এই যে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়াও কিন্তু মানিব লাগিব গতিকে কি ক'ব আপোনালোকে এই সন্দৰ্ভত মই আপোনাৰ পৰা জানিব বিচাৰিম হয় বিশেষকৈ চৰকাৰে এই বিষয়টো মনোযোগ দিয়ক আমি মাতৃ হয় এই যিবিলাক খবৰ আহিছে আমাৰ বুকু ভাঙি গৈছে আমি এইবিলাক হ'বলৈ নিবিচাৰোঁ কিন্তু ইয়াৰ মূলতে আমি চৰকাৰক দুখিম চৰকাৰকে দুখিম চৰকাৰে আমাৰ সমস্যাটো সমাধান কৰি দিয়ক আৰু এই সমস্যাটো সমাধান হ'লে এই সকলোবিলাক সমাধান হ'ব বুলি মই ভাবোঁ হয় আপোনাৰ পৰা মই জানিব বিচাৰিম এই ক্ষেত্ৰত নিশ্চয় আপুনি দেখিলে কেনেকুৱা এটা অৱৰ্ণনীয় পৰিস্থিতি প্ৰথমতে মই সদৌ অসমৰ জনসাধাৰণক মই ক্ষমা ভিক্ষা মাগিছোঁ আমাৰ সদৌ অসম নাৰ্ছ সন্থাৰ তৰফৰ পৰা দুখ লাগিছে ইমান মৰ্মান্তিক দৃশ্য তাৰপিছতো যদি চৰকাৰে আমাৰ কথা নুশুনে কিন্তু আমি আমাৰ দাবীবিলাক যদি চৰকাৰে মানি ল'লেহেঁতেন আমাৰ তেনে নিচেই নগণ্য দাবী এইবিলাক দাবী যদি তেওঁলোকে মানি নলয় তেনেহ'লে আমি আমাৰ আন্দোলন অব্যাহত ৰাখিম বুলি আমি কথা দিছোঁ আমাৰ এছ'চিয়েশ্যনৰ মানুহবিলাকক কিন্তু তাৰ স্বত্বেও কিছুমান মানে কিছুমান আজি ৰাজনীতিবিদে কয় সেইদিনা ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া কৈছে হস্পিটেলবিলাক ভালদৰে চলি আছে তেনেহ'লে আমাৰ অনুপস্থিতিত যদি ভালদৰে চলি আছে তেনেহ'লে এইবিলাক ৰোগী কি কাৰণে মৃত্যু হৈছে
তেওঁলোকে ভাৰাতীয় নার্স আনি হস্পিটেল চলাব বিচাৰিছে চলাইছে চলাইছে যদি কিয় তেওঁলোকে আজি আমাৰ ঠাইত থিয় হৈ ভালকৈ ট্ৰিটমেণ্ট দিব পৰা নাই পেচেণ্টক ভালকৈ ট্ৰিটমেণ্ট দিয়া হলে আজি পেচেণ্টৰ এনেকুৱা দুৰ্দশা নহয় আজি কিছুমান আপুনি সেই গাঁৱৰ কিছুমান আমাৰ অসমৰ চিকিৎসালয়বিলাকত ডক্টৰে পেচেণ্টক এডমিশ্যন দিবলৈ এডমিশ্যন দিয়া নাই বিছনা খালী হৈ আছে আপোনালোকে সেইবিলাক পৰিস্থিতিতে যোৱা নাই সম্ভৱ কিন্তু আমালৈ ফটো আহিছে হোৱাটছএপত তেওঁলোকে আমাৰ গ্ৰুপত শ্বেয়াৰ কৰিছে সেইবিলাক ফটো একদম ৱাৰ্ডবিলাক খালী এখন বেডত পেচেণ্ট নাই না তিনিচুকীয়া চিভিল হস্পিটেলৰ ফটো আহিছে চাৰ্জাৰী ৱাৰ্ড খালী মেডিচিন ৱাৰ্ড খালী পেচেণ্ট নাই লেবাৰ ৰুমত আমি ইমাৰ্জেঞ্চিৰ কাৰণে ছোৱালী দিছোঁ ইমাৰ্জেঞ্চি কেজুৱেলিটি আৰু হেৰিয়ৰ কাৰণে ছোৱালী দিয়া হৈছে তেওঁলোকে এইখিনি যিখিনি প্ৰসূতিৰ কাৰণে আমি ছোৱালী দিয়া হৈছে হয়তো যোৰহাট মেডিকেল কলেজতো দিছে এইখিনি মোৰ সম্ভৱ মানে দিব লাগে আমি সেইখিনি কথা অলৰেডি গ্ৰুপত শ্বেয়াৰ কৰিছিলোঁ আমাৰ যিটো অল আছাম নাৰ্ছিং গ্ৰুপ আছে তাতে আমি শ্বেয়াৰ কৰিছিলোঁ আমাৰ দুই এজনী ইমাৰ্জেঞ্চি ছোৱালী দিবৰ কাৰণে তাত ডিউটিত কিন্তু ইমান পেচেণ্ট তাতে ফ্লাডৰ নিচিনা পেচেণ্ট আহে মেডিকেল কলেজবিলাকত সেইকাৰণে দুই এজনী নাৰ্ছে তাতে ট্ৰিটমেণ্ট কৰি মানে ৰোগী চিকিৎসা কৰা সম্ভৱ নহয় আৰু তাতে আমাৰ এতিয়া যিখিনি ছোৱালী বহিছোঁ সেইখিনিও আমাৰ অসমৰ ৰোগীৰ কাৰণে চাফিচিয়েণ্ট নহয় মোৰ দৃষ্টিত কিয়নো আমাৰ যিটো ৰুল আছে 1:3 তেনেকুৱাকৈ 3:1 হ'ব লাগে চৰি ভুল হৈছে মোৰ 3:1 তেনেকুৱা হ'ব লাগে কিন্তু সেইটো নহয় এতিয়া আমাৰ এজনী এজনী নাৰ্ছে এটা বিয়াগুম ৱাৰ্ড 70-80 পেচেণ্ট লৈ পেলাই আমাৰ ছোৱালীবিলাকে ডিউটি কৰে নাইট ডিউটি কৰে ডে ডিউটি কৰে মৰ্ণিং ডিউটি থাকে আমাৰ 3টা শ্বিফ্টত ডিউটি থাকে তেনেকৈ ডিউটি কৰে আচ্ছা আমি দেখিবলৈ পাইছিলোঁ যে যোৰহাটত গৌতম যিহেতু আছে গৌতমে কিছু সময় পূৰ্বে কথা পাতোঁতে জানিবলৈ পোৱা অনুসৰি যে কিছুৱে কৈছে যে অসুবিধাৰ সন্মুখীন হোৱা নাই আৰু আনহাতে অসুবিধাৰ সন্মুখীন হৈছে সেই কথাও ইতিমধ্যে উল্লেখ কৰা হৈছে কাৰণ 5টাকৈ শিশু এতিয়ালৈকে মৃত্যু হৈছে বৰপেটাতো আমি দেখিবলৈ পাইছোঁ যোৱাকালি এক কেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যোৰহাটত বিশেষভাৱে এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এটা অচলাৱস্থাৰ সৃষ্টি হৈছে গতিকে এই ক্ষেত্ৰত কিমান সোনকালে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল বা চৰকাৰে আজি আপোনালোকক আলোচনাৰ বাবে মাতিছে আজি আপোনালোকক আলোচনাৰ বাবে মাতিছে চৰকাৰে মাতিছে হয় মাতিছে আমাক আলোচনালৈ কিন্তু তাৰ আগতেও সেইদিনা এই আন্দোলনখন হয়তো ইমান দিনে নাথাকিলেহেঁতেন যোৱা 27 তাৰিখে আমাক এখন তেওঁলোকে চিঠি দি মাতিলে আমি আন্দোলনস্থলী এৰি পেলাই আমাৰ ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ সভাকক্ষত আমাক বহিবলৈ দিলে 10 বজাৰ পৰা আমি বহিছোঁ তাতে 12 বজালৈকে আমি তাতে ৱেইট কৰিছোঁ কিন্তু তাত আমাক কোনো এজন চৰকাৰী পক্ষ মানুহে আমাৰ লগত বহিবলৈ নাহিলে কিন্তু আমাক ইমান এটা অপমান কৰিছে আমাৰ ছোৱালীবিলাক সেইকাৰণে ক্ষোভিত হৈ পৰিছে সেই ক্ষোভিত হৈ পৰাৰ কাৰণে আজি এইটো পৰিস্থিতিৰ সৃষ্টি হৈছে হয়তো সেইদিনা 27 তাৰিখৰ দিনা যদি আমাৰ লগত আলোচনা বহিলেহেঁতেন তেওঁলোকৰ কিন্তু তেওঁলোকে নবহি এতিয়া এই পঞ্চায়তৰ নিৰ্বাচনী কামত তেওঁলোক ব্যস্ত হৈ গ'ল মই আপোনাৰ ওচৰলৈও যাম আপুনিও আছে হয় আপোনাৰ পৰাও মই জানিব বিচাৰিম এই সন্দৰ্ভত হয় পোনপ্ৰথমে মই আপোনালোকক মই সদৌ অসম নাৰ্ছ সন্থাৰ তৰফৰ পৰা আমাৰ জনসাধাৰণক মই নমস্কাৰ জনাইছোঁ সেৱা জনাইছোঁ মই এটা কথাই ক'ম আজি অসমত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে GNM-এ ষ্ট্ৰাইক কৰাৰ কাৰণে তাৰ কাৰণে আমি দুখী নহয় মই এইকাৰণেই দোষী নহয় বুলি ক'ব বিচাৰিছোঁ যে জনসাধাৰণক পণবন্দী কৰি আমি ৰাজপথলৈ ওলাই অহাটো আমাৰ লক্ষ্য নাছিলে কিন্তু চৰকাৰে আমাক বাধ্য কৰিছে চাওক আমি আজি 2017 চনৰ পৰা চৰকাৰক মেমৰিয়াম দি আমাৰ দাবীসমূহ ইতিমধ্যে আমাৰ দাবীসমূহ আমাৰ জেনেৰেল ছেক্ৰেটাৰী জুনু চুতীয়া বাইদেৱে আপোনালোকৰ আগত কৈছে জনসাধাৰণৰ আগত কৈছে সকলোৱে দেখিছে এই দাবীসমূহৰ আমি সমাধানৰ বাবে তেখেতলোকৰ ওচৰত স্মাৰকপত্ৰ দি আহিছিলোঁ কিন্তু তেখেতলোকে আমাক মাতি আনি সমস্যা সমাধান কৰিম বুলি প্ৰতিশ্ৰুতি দি বাৰে বাৰে আমাক সেই প্ৰতাৰিত কৰিছিলে আৰু সৌ সিদিনা 27 তাৰিখে আমাৰ কেন্দ্ৰীয় কমিটিৰ বিষয় বিষয়াসকলৰ লগত আলোচনা কৰিম বুলি মাতি তেওঁলোকে এতিয়া যিটো এতিয়াৰ পঞ্চায়ত নিৰ্বাচনত ব্যস্ত হৈ থাকিলে আমাৰ বাইদেউসকল আমাৰ যিসকল কেন্দ্ৰীয় কমিটিৰ বিষয় বিষয়া গ'ল তেখেতলোকক এঘণ্টা সময় পীযুষ হাজৰিকাদেৱৰ সভাকক্ষত বহুৱাই থলে কিন্তু তেওঁলোকে আমাক আহি কোনো ধৰণৰ আলোচনাৰ কাৰণে নামাতিলে আমাৰ লগত আহি নবহিলে তাৰ বাবে আমি এইটো সিদ্ধান্ত লৈছিলোঁ যে যদিও আমি কৰ্মবিৰতি কৰিছোঁ আমি ইমাৰ্জেঞ্চি সেৱাসমূহ ৰেহাই দিম জনসাধাৰণৰ কাৰণে কিয়নো জনসাধাৰণ কেতিয়াও আমাৰ পণবন্দী নহয় কিন্তু তেওঁলোকে তেনেদৰে কৰাৰ পিছত হয় মই আৰু এটা কথা ক'ব বিচাৰিছোঁ আমি এই সন্দৰ্ভত কথা পাতি থাকিম গৌতমো আছে আমাৰ সৈতে লাইভত গৌতমৰ ওচৰলৈ যাম কিন্তু সময় এটি বিৰতি
বুজিছো আৰু আজি আমি কিছু সমস্যাৰ কথা পাতিছো জিএনএম নার্সৰ হৈতে তেওঁলোক আছে আমাৰ হৈতে সারি গৰাকী কোই নার্স আছে তেওঁলোকক আজি এৰেষ্ট কৰা হৈছিল আটক কৰা হৈছিল কিছু সময়ৰ পাছত আলোচনাৰ বাবে মাতিছে ইয়াৰ পূৰ্বেও আলোচনাৰ বাবে মাতিছিল কিন্তু তেওঁলোকৰ হৈতে কথা নাপাতিলে যাৰ ফলত তেওঁলোক খুবিত হৈ পৰিছে আৰু তেওঁলোকে এই জি তেওঁলোকে আন্দোলন আৰম্ভ কৰিছে প্ৰতিবাদ আৰম্ভ কৰিছে হেয়া দীঘলীয়া হৈ গৈছে আজি সারি দিনত পৰিছো আমি প্ৰথমতে যদি গৌতম আছে যদি সম্ভৱ হয় আমি এবাৰ গৌতমৰ ওচৰলৈ যাম যোৰহাটৰ যিহেতু পৰিস্থিতি দেখিবলৈ পোৱা গৈছে যথেষ্ট অৱনতি ঘটিছে কাৰণ সদ্যহতে আমি কিছু সময় পূৰ্বে যি খবৰ পাইছো ইতিমধ্যে এগৰাকী প্ৰসূতিৰ মৃত্যু হৈছে গতিকে আমি গৌতমৰ ওচৰলৈ যাম এই মুহূৰ্তৰ পৰিস্থিতি সন্দৰ্ভত জানিবৰ বাবে গৌতম যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আপুনি আমাক জনাওক যে চিকিৎসকে কি কৈছে বা কৰ্তৃপক্ষই কি কৈছে সেই সন্দৰ্ভতো বা ৰোগীসকলে কি কৈছে আপোনাৰ হাতত নিশ্চিতভাৱে খবৰ আছে গৌতম হয় হয় পাপু ইতিমধ্যে আমি সেই বাতৰি সংগ্ৰহ কৰিছোঁ আৰু কিন্তু তাৎপৰ্যপূৰ্ণভাৱে জে এম চি এছ কৰ্তৃপক্ষই আমাক জানিবলৈ দিছে যি প্ৰকাশক আছে তেওঁলোকে জানিবলৈ দিছে যে একো অসুবিধা নাই হোৱা জি এন এম নাৰ্ছৰ ষ্ট্ৰাইকৰ ফলত আন্দোলনৰ ফলত জে এম চি এছত কোনো অসুবিধা নাই হোৱা ৰোগীয়ে পৰ্যাপ্ত সা সুবিধা পাই আছে যি তেওঁলোকক নাৰ্ছিং সুবিধা দিব লাগে সেয়া দি আছে কিন্তু তাৰ বিপৰীতে চিকিৎসকৰ ভাষ্য সংগ্ৰহ কৰিছোঁ চিকিৎসকে কৈছে যে ব্যাপক সমস্যাৰ সন্মুখীন হৈছে চিকিৎসকসকল তেওঁলোকে তেওঁলোকৰ যি কৰ্তব্যৰ সময় তাতকৈ অধিক কৰ্তব্য সমাপন কৰিব লগা হৈছে নাৰ্ছৰ কামো একাংশ চিকিৎসকে নিজেই কৰিব লগা হৈছে সেয়া হৈছে চিকিৎসকৰ ভাষ্য আৰু তাতোতকৈ গুৰুত্বপূৰ্ণ যি ভাষ্য সেয়া হৈছে ৰোগীসকলৰ আৰু ৰোগীৰ আত্মীয় আমি জে এম চি এছৰ এম চি এছৰ বাহিৰত থকা যিসকল ৰোগীকে ৰোগীৰ আত্মীয়কে প্ৰশ্ন কৰিছোঁ সকলোৱে কৈছে যে এটি সদ্যতা শিশুৰ মৃত্যু হৈছে তেওঁলোকৰ আত্মীয়ে কৈছে যে তেওঁ যথোচিত নাৰ্ছিং যি ব্যৱস্থা পাব লাগিছিলে সেয়া নেপালে এগৰাকী লোকৰ অপাৰেশ্যন অস্ত্ৰোপচাৰ হৈ গৈছে ড্ৰেছিং হোৱা নাই বিগত দুদিন ধৰি কোনো লোকে যি ধৰণৰ তেওঁলোকক ইনজেকশ্যন দিব লাগে বা চেলাইন দিব লাগে সেয়া দিয়া হোৱা নাই বা অজস্ৰ অভিযোগ উত্থাপন হৈছে আত্মীয়সকলৰ পৰা কিন্তু তাৰ বিপৰীতে কৰ্তৃপক্ষই কয় যে তেওঁলোকৰ কোনো অসুবিধা হোৱা নাই আৰু বিগত 48 ঘণ্টাৰ ভিতৰতে 4টিকৈ সদ্যজাত শিশুৰ মৃত্যু হৈছে এছ চি এন ইউৰ ভিতৰত দুগৰাকীক প্ৰসূতি এই মুহূৰ্তলৈকে মৃত্যু হৈছে আৰু আৰু সকলোৱে এটা অভিযোগ উত্থাপন কৰিছে যে তেওঁলোকে যেতিয়া চিকিৎসকে চিকিৎসা প্ৰদান কৰি আছিলে তেওঁলোকক সেই সময়ত কিন্তু কোনো নাৰ্ছ তাত নাছিলে আমি এতিয়াই ইতিপূৰ্বে উল্লেখ কৰিছোঁ যে 360 গৰাকী জি এন এম নাৰ্ছে জি এম চি এছৰ আন্দোলনৰত অৱস্থাত আছে আৰু তাৰ বিপৰীতে 50তকৈও কম সংখ্যক নাৰ্ছে যোগাৰ কৰিব পাৰিছে কৰ্তৃপক্ষই গতিকে ইমান বিশাল সংখ্যক ৰোগীক লৈ এই সামান্য সংখ্যক নাৰ্ছে কেনেধৰণে সেৱা আগবঢ়াব সেয়া সহজে অনুমেয় আৰু 2 মাহৰ যুঁজত যে সাধাৰণ ৰোগীসকল গৌতম আমি আপোনাৰ ওচৰলৈ পুনৰ এবাৰ যাম কাৰণ যিহেতু সময় আমাৰ হাতত কম গতিকে আমি পুনৰ এবাৰ আমি নাৰ্ছসকলে আমাৰ অতিথি ওচৰলৈ পুনৰ এবাৰ আহিছো আপুনি কিবা এটা কৈ আছিলে আধৰুৱা হৈছে আমি বিৰতিলৈ যোৱাৰ পূৰ্বে হয় হয় মই এটা কথা আপোনালোকৰ চেনেলত দেখি মোৰ যথেষ্ট দুখ লাগিছে আৰু অসমৰ জনসাধাৰণেও দেখিছে হয়তো সকলোৱে ভাবিছে কিছুমানৰ আমাৰ ওপৰত খং উঠিব পাৰে মই সেইকাৰণে আৰু মই আকৌ তেখেতলোকৰ ওচৰত ক্ষমা ভিক্ষা কৰিছোঁ আমি মই বাৰে বাৰে ক'ম যে আমাৰ ৰোগীক জনসাধাৰণক পণবন্দী কৰি আমি ধৰ্ণা দিয়াৰ আমাৰ উদ্দেশ্য নহয় কিন্তু মই আজি আপোনালোকৰ চেনেলৰ যোগেদি মই তেওঁলোকক ক'ব বিচাৰিছোঁ যে আমিও এগৰাকী নাৰ্ছ আমিও এগৰাকী নাৰ্ছ হোৱাৰ আগত আমি এগৰাকী নাৰী আমি এগৰাকী মাতৃ আমিও জানো 10 মাহ 10 দিন এটা সন্তান গৰ্ভত লোৱাৰ পিছত সেইটো ভালদৰে সুস্থ শৰীৰে আমি জন্ম দিব বিচাৰোঁ ঠিক তেনেদৰে সকলো প্ৰত্যেকগৰাকী নাৰ্ছ প্ৰত্যেকগৰাকী নাৰী বা প্ৰত্যেকটো পৰিয়ালে বিচাৰে কিন্তু আজি আমি তেনেদৰে তেওঁলোকক এগৰাকী অশিক্ষিত বা অৰ্ধশিক্ষিত নাৰ্ছৰ হাতত তুলি দিবলগীয়া হৈছে বা আমি খালী কৰি আহিবলগীয়া হৈছে কিয় কিয় আমি এনেদৰে আজি ৰাজপথলৈ ওলাবলগীয়া হৈছে আপোনালোকে বুজি পাওক আমি বাৰে বাৰে চৰকাৰক এই পৰিস্থিতি নহ'বৰ কাৰণে অনুৰোধ কৰি আহিছিলোঁ এটা বছৰে আমি অপেক্ষা কৰিছোঁ কিন্তু তেওঁলোকে আমাক প্ৰতিশ্ৰুতিৰ বাহিৰে তেওঁলোকে আমাক অপমান কৰাৰ বাহিৰে একো নকৰিলে আমাৰো এটা ধৈৰ্যৰ সীমা আছে আমাৰো আমাৰো আত্মসন্মান আছে সেইবাবে আজি আমি এনেদৰে ওলাই আহিছোঁ আমি কেতিয়াও বিচৰা নাই আপোনালোকৰ অনিষ্ট হোৱাটো আজি আমাৰ বুকু ভাগি গৈছে সকলোৰে যেতিয়া দেখিছো যে এগৰাকী মাতৃ এগৰাকী মাতৃয়ে যেতিয়া বুকু খুদা হৈ গৈছে এগৰাকী মাতৃৰ এটা পৰিয়ালৰ যেতিয়া আশা শেষ হৈ গৈছে আমিও বিচৰা নাই কেতিয়াও কিন্তু আমাক এনেদৰে কৰিবলৈ বাধ্য হৈছে আজি মই আৱেগিক হৈ পৰিছোঁ ক'ব পৰা নাই মই আপোনালোকৰ চেনেলত প্ৰথম আহি আৰম্ভ কৰি যেতিয়া দেখিলোঁ নিউজ মই দেখাৰ পিছৰ পৰাই মোৰ বুকুৱে হাহাকাৰ কৰিছে বুজি পাইছোঁ হয় যথেষ্ট আৱেগিক হৈ পৰিছে কাৰণ আপোনালোকে ওতঃপ্ৰোতভাৱে জড়িত আপোনালোকে বুজি পায় ৰোগীৰ মনৰ কথা আপোনালোকে বুজি পায় বা
মই আপোনাক কিছু সময় বাই ৰখাম মই আপোনাৰ ওচৰলৈ আহিছোঁ কাৰণ এনএইচএমৰ যিসকল নাৰ্ছ তেওঁলোকক প্ৰথমতে আপোনালোকে বাধা প্ৰদান কৰিছিল কিন্তু বৰ্তমান যিহেতু এনএইচএমৰ নাৰ্ছ যোগান ধৰা হৈছে কিন্তু সেয়া পৰ্যাপ্ত নহয় বুলি জানিব পৰা গৈছে মই আৰু কিছু কথা আপোনাৰ পৰা জানিব বিচাৰিম হয় হয় এনএইচএমত যিবিলাক জি এন এম নাৰ্ছে ডিউটি কৰি আছে কণ্টেক্সুৱেল বেচিছত তেওঁলোকো আমাৰ সন্থাৰ সদস্য আমাৰ সন্থাৰ সদস্য তেওঁলোক হ'ব পাৰে যিহেতু অসম নাৰ্ছিং কাউন্সিলৰ আণ্ডাৰত যিবিলাক ৰেজিষ্টাৰ্ড নাৰ্ছ এণ্ড ৰেজিষ্টাৰ্ড মিডৱাইফ তেওঁলোকে জি এন এম নহৈ কোনোবা যদি অন্যান্য এন এম বি এছ চি যিয়ে নহওক লাগে আমাৰ সংগঠনত যোগদান কৰে সকলোৱে আমাৰ সন্থাৰ সদস্য হ'ব পাৰে সেয়েহে আমি এই জি এন এমৰ আন্দোলনখনত এইটো আমাৰ জাতি মাটি ভেটি ৰক্ষাৰ আন্দোলন আমাৰ পৰিচয় ৰক্ষা কৰা আন্দোলন আমি নিজক বচোৱা আন্দোলন সেয়েহে এই আন্দোলনখনত আমি সকলো জি এন এমক কণ্টেক্সুৱেল হওক বা পাৰ্মানেণ্টেই হওক সকলোৱে আমি সাঙুৰি লৈছোঁ আৰু তেওঁলোকৰ বিষয়লৈ আমি তেওঁলোকৰ এই কণ্টেক্সুৱেল যিবিলাক আমাৰ এন এইচ এমত কৰি থকা ছোৱালী আছে তেওঁলোকৰ আমি অভিভাৱক বুলি নিজকে ভাবোঁ চৰকাৰে নহ'লে ইমানেই অন্যায় কৰি গৈ আছে আমাৰ আজি এই কণ্টেক্সুৱেল ছোৱালীবিলাকে বছৰ বছৰ ধৰি কণ্টেক্সুৱেল কাম কৰাৰ পাছতো তেওঁলোকে পাৰ্মানেণ্ট চাকৰি পোৱা নাই বহুতে বয়স বৃদ্ধি হৈ আজি চাকৰি নাই পোৱা বুলি এনেকুৱা অৱস্থা হৈছে সেয়েহে চৰকাৰক আমি কওঁ এইবিলাক যেন ৰাজনীতি নকৰি আমাৰ নাৰ্ছসকলৰ সমস্যাখিনি সমাধান কৰি দিয়ক আমি বহুত বিচৰা নাই মই আপোনাৰ ওচৰলৈ পুনৰ আহিম কাৰণ সময়ো আমাৰ কমি আহিছে মই আৰু আপোনাৰ ওচৰলৈ এবাৰ যাব বিচাৰিছোঁ অনুষ্ঠানৰ শেষত আপুনিও কিবা এটা ক'ব বিচাৰিব নিশ্চয় প্ৰতিক্ৰিয়া আপোনাৰ নমস্কাৰ মই সদৌ অসম নাৰ্ছ সন্থাৰ ফালৰ পৰা সদৌ অসমবাসীক মই নমস্কাৰ দিছোঁ আৰু মই এটা কথা ক'ব বিচাৰোঁ যে আজি আপোনালোকৰ ওচৰত আমি বহুত দুখিত হৈছোঁ নিউজ আমি চাব পৰা নাই এইকেইদিন ইমানেই দুখ লাগিছে মানে কি ক'ম আমি ওতঃপ্ৰোতভাৱে পেচেণ্টৰ লগত জড়িত আমাৰ ফিলিংছটো হয়তো বেলেগে বুজি নাপাব আমি যিখিনি অনুভৱ কৰোঁ আমি ৰোগীৰ লগত আমি আজি কৈছে কি আমি নহ'লেও কাম চলিছে তথাপিও যে আমাৰ পাবলগীয়া আমি ছুটীখিনিকে নাপাওঁ আমি নহ'লে নচলে সপ্তাহত যদি আমি এটা ছুটী ল'ব লগা সেইটো কাৰোবাক আমি লগৰ এজনীক কৈ কিনে মই ছুটী লৈছোঁ দেই তই আজি মোৰ ডিউটিটো কৰিবি ইভেন আমি ইমান পৰ্যন্ত মেনেজ কৰোঁ যদি আমি নিজে এটা ছুটীয়ে ল'ব নোৱাৰোঁ তেতিয়াহ'লে আজি আমি নোহোৱাকৈ হস্পিটেল কেনেকৈ চলি আছে আৰু মই এটা কথা ক'ব বিচাৰোঁ গাঁওবাসী গাঁও কিছুমান গাঁৱলীয়া মানুহ আছে বা বহুত অশিক্ষিত কিছুমান মানুহ আছে তেওঁলোকে ৰোগী হৈ কিনে যেতিয়া হস্পিটেল আহে তেওঁলোকে নাজানে কোনে আমাক নাৰ্ছিং কেয়াৰ দিছে তেওঁলোকে বগা ড্ৰেছটো পিন্ধে ভাবে কি সকলো ইভেন তেওঁলোকে এগৰাকী যদি কোনোবা ৱাৰ্ড গালেও তেওঁলোকক ট্ৰিটমেণ্ট দিয়ে কয় কি সেইজনী নাৰ্ছ বাইদেৱে আমাক বেজী দিছিলে এইবোৰ কিছুমান নজনা মানুহ আছে তেখেতসকলে আমাৰ ডেজিগনেশ্যনটো চিনি নাপায় তো এতিয়া সেইখিনি দ্বাৰাও যদি ক'ৰবাত কাম চলাইছে তেতিয়া পাব্লিকে ক'বই যে আমি নাৰ্ছিং কেয়াৰ পাই আছো পাব্লিকে এইটো নাজানে মই যিহেতু আমাৰ সময় হৈছে কিন্তু এইখিনি আপোনালোককো জনাই থওঁ দৰ্শকসকলকো জনাই থওঁ যে এই মুহূৰ্তত আৰু আমি আন খবৰ দিছোঁ যে কোকৰাঝাৰতো এটি শিশুৰ মৃত্যু হৈছে অৰ্থাৎ স্তব্ধ হৈ পৰিছে চিকিৎসালয় স্তব্ধ হৈ পৰিছে তাৰ পাছতো কৰ্তৃপক্ষই কৈছে যে কাম চলি গৈছে কিন্তু ৰোগীসকলে নাজানে যে কোনে কাম কৰি আছে গতিকে এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে বৰ্তমান আজি আলোচনা আছে আজি আপোনালোকে কেনেধৰণৰ কথা তেওঁলোকৰ সৈতে পাতিব আপোনালোকৰ সমস্যাসমূহ সমাধানৰ বাবে কেনেধৰণে সহযোগিতা দাবী কৰিব মই শেষত এটা প্ৰশ্ন আপোনালোকলৈ ৰাখিছোঁ হয় আজি আমাক আলোচনালৈ মাতিছে কিন্তু আমি চৰ্ত এটা দিছোঁ আমি আলোচনাত আলোচনা বহাবলৈ নাযাওঁ আমি বহুতবাৰ আলোচনা কৰিলোঁ বিগত যোৱা 26 মাৰ্চত আমি আলোচনাত বহিছিলোঁ তাত এখন আমাৰ মাইনুটো হৈছিলে আমাৰ এই দ্বিপাক্ষিক আলোচনা হৈছিলে সেই আলোচনাত আমাৰ মাইনুটো হৈছিলে কিন্তু সেই আলোচনাৰ যিখিনি কথা লিখা আছিলে এতিয়া সময়ত সেই কথাবিলাক ভাষ্য বদলি হৈছে হেল্থ ডিপাৰ্টমেণ্টৰ আমাৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ বিষয়াবৰ্গৰ সেয়েহে আমি আলোচনাত আলোচনা বহাবলৈ আজি নাযাওঁ আমি সমাধান বিচাৰি যাম যদি চৰকাৰে আমাক আজি আলোচনাত সমাধান নিদিয়ে তেতিয়াহ'লে আমাৰ আন্দোলন অনিৰ্দিষ্টকাললৈ আগবাঢ়ি যাব সেইকাৰণে আমি অসমৰ জনসাধাৰণক আকৌ এবাৰ মাফ খুজিছোঁ অনিৰ্দিষ্টকাললৈ যদি আন্দোলন আগবাঢ়ি যায় তেতিয়াহ'লে আজি এই 4টা দিনত যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়সমূহত সেই পৰিস্থিতিত আৰু বৃদ্ধি পাব আৰু তেনেকুৱা হ'ব গতিকে এই ক্ষেত্ৰত চৰকাৰে আজিৰ দিনটোৰ ভিতৰতে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিলে কিবা এটা আপোনালোকক তেনেকুৱা ধৰণৰ আশ্বাস কাৰণ আশ্বাস আপোনালোকক প্ৰায়বাৰে দি আহিছে মই জানিব বিচাৰিছোঁ সময় আছে আমাৰ হাতত 1 মিনিট আশ্বাস দি আহিছে প্ৰতিবাৰে আশ্বাস আমাৰ এতিয়ালৈকে চৰকাৰৰ লগত 3 লানি আলোচনা হৈ গ'ল সেই আলোচনাৰ আশ্বাসৰ উপৰি আশ্বাস তাৰ বাদে আমাক একো দিয়া নাই ভুৱা প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতিলৈ আমি এতিয়া সেই ভুৱা প্ৰতিশ্ৰুতিৰ ফলশ্ৰুতিত আজি এইখন আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ আৰু আমি দুবাৰকৈ আগতে আন্দোলনৰ কাৰ্যসূচী স্থগিত কৰি ৰাখিবলৈ বাধ্য হৈছিলোঁ তেওঁলোকৰ আলোচনাৰ ভুৱা প্ৰতিশ্ৰুতিত কিন্তু এইবাৰ আলোচনাত তেওঁলোকে কি হয় আজি আমি 11টা বজাত আলোচনালৈ যাম চৰকাৰে আমাক কি ডিচিশ্যন দিয়ে যদি আমাৰ আলোচনা ফলপ্ৰসূ নহয় তেনেহ'লে আমাৰ আন্দোলন জাৰি ৰাখিব মই আৰু এটা কথা ক'ব বিচাৰিছোঁ আমাৰ যিসকল প্ৰশিক্ষিত নাৰ্ছৰ যোগেদি তেওঁলোকে ট্ৰিটমেণ্ট দি পেলাই আমাৰ জনসাধাৰণৰ জীৱনৰ লগত হেতালি খেলিব বিচাৰিছে সেই জোৰাটাপলি মাৰিছে সেইটোত আমি সদায় বাধা দি যাম আৰু আমাৰ যেতিয়ালৈকে চৰকাৰে আমাৰ দাবী পূৰণ নকৰে যিহেতু আমাৰ ন্যায্য প্ৰাপ্য দাবী এইবিলাক নকৰিলে আমি আন্দোলন আৰু জংগী কৰি তুলিম বুলি ময়ো ঘোষণা
আপনালোকক ধন্যবাদ জনাইছো আপনালোকে আজি এটা এনেকুৱা ধৰণৰ পৰিস্থিতিৰ মাজৰ পৰা আহি আমাক কিছু সময় দিলে আপনালোকৰ কথাখিনি আপনালোকে কব পাৰিলে গতিকে তাৰ বাবে মই আপনালোকক ধন্যবাদ দিছো ধন্যবাদ জনাইছো মই গৌতমকু আৰু ইয়াৰে হৈতে আমি পুৱাৰ শিৰোনামৰ পৰা বিদায় লৈছো নমস্কাৰ